তো হেল্ল' জি, ৱেলকাম টু মাই নিউ ভিডিঅ'। তো গাইজ, আজি বহুত দিনৰ পিছত আপোনালোকৰ কাৰণে এটা নতুন ভিডিঅ' লৈ আহিছোঁ। গাইজ, কেনেকুৱা কি হয় নাজানো, একবাৰ চাই ল'ব। মোৰ বেক চাইডে যি দেখিছে না, টিপটপ লাইট দেখিছে, এইফালে চাই লওক, টিপটপ লাইট দেখিছে, অন অফ অন অফ। তো গাইজ, মেইনলি মানে কি মই ক'ব বিচাৰোঁ যে এইটো একচুৱেলি টিপটপ লাইট নহয়, নৰ্মেলি লাইট হয়। ইয়াৰ কানেকশ্যন কিবা কিবি সকলোবিলাক আপোনালোকে চাব পাৰে। একচুৱেলি গাইজ, মোৰ ছেকেণ্ড চেনেল A04 ব্লগাৰ, তো সেই চেনেলটোত ইয়াৰ মানে যিখিনি কানেকশ্যন কৰিছিলোঁ কিবা কৰিছিলোঁ সকলোবিলাক চাব পাৰে আপোনালোকে গাইজ। আৰু এতিয়া আপোনালোকক মই দেখাবলৈ গৈছোঁ, এইটো একচুৱেলি এই টিপটপটো যিটো দেখিছে ন, এই অন অফ এই চবফালে পুৰা বিল্ডিঙত কানেকশ্যনত, মোৰ ঘৰত কানেকশ্যনত আপোনালোকে অন অফ এই ছিষ্টেমটো যদি চাব বিচাৰে ন, তাৰ কাৰণে মই কেনেকৈ বনালোঁ কি কৰিলোঁ সেইটোকে আপোনালোকক আজি দেখাবলৈ এই ভিডিঅ'টোত বনাবলৈ গৈ আছোঁ। তো ব'লক গাইজ, আজি ভিডিঅ'টো কৰোঁ ষ্টাৰ্টিং। বহুত দিনৰ পিছত মই এইটো ব্লগ বনাইছোঁ গাইজ। ব্লগ বুলিয়ে ভাবে বা টেকনিকেল ভিডিঅ' বুলি ভাবে, যি বুলিয়ে ভাবিব পাৰে, কিছুমান প্ৰব্লেমৰ কাৰণে আজি মিনিমাম আজি তিনিমাহ চাৰে তিনিমাহমান মই এইটো চেনেলত ব্লগ আপলোড কৰা নাছিলোঁ গাইজ, কিন্তু আজি কৰিবলৈ গৈছোঁ। তো ব'লক গাইজ, ভিডিঅ'টো ভালকৈ চাব, এনজয় কৰিব, আৰু লগতে লাইক কমেণ্ট আৰু চেনেল ছাবস্ক্ৰাইব কৰিলে একদম নাপাহিব গাইজ। মানে কি হ'ল, ইমান কষ্ট কৰি ইমান দিনৰ মূৰত আহিছোঁ কিছুমান প্ৰব্লেমৰ পিছতো, আজিৰ পৰা একদম ফুল্লি এক্টিভেট থাকিম এই চেনেলটোত গাইজ। ব'লক আজি ভিডিঅ'টো কৰোঁ ষ্টাৰ্ট। তো হেল্ল' জি, ফাইনেলি মই আহি পাই গ'লোঁহি এতিয়া বৰ্তমান য'ত মানে এই টিপটপৰ কানেকশ্যনটো আছে, তাৰ ওচৰ পাই গ'লি আপোনালোকে চাই ল'ব পাৰে মোৰ বেক চাইডে এইফালে। তো চাই লওক, এইফালৰ পৰা যি ইমানখিনি ফ্লেক্সিবল দেখিছে ন, ইমানখিনি ফ্লেক্সিবল আছে আহিছে আপোনাৰ এনেকৈ ওপৰেদি, যি ইয়াৰ আপোনাৰ মানে ইয়াত টিপটপ লাইট আছে ন, এই লাইটৰ কানেকশ্যনকেইটিকে চব ছিংগুল ছিংগুল এডাল এডাল কানেকশ্যন গাইজ, এডাল এডাল একদম চব ইয়ালৈকে লৈ আহিলোঁ মই ফ্লেক্সিবল থ্ৰু। আপোনালোকে যি ৱায়াৰ দিব পাৰে দিব বিচাৰে দিব পাৰে গাইজ। আৰু এতিয়া লৈ আহিলোঁ আপোনালোকক দেখাইছোঁ, ইয়াত চাই লওক, ইয়াত আপোনালোকে ইয়াত এইটো যিটো 4x7 বোৰ্ড দেখিছে, PVC বোৰ্ড, আপোনালোকে সকলোৱে চিনি পায়েই চাগে। ইয়াত এটা গ্ৰীণ LED আৰু এটা ৰেড LED, ঠিক আছে গাইজ। সেইটোৱে টিপটপ হৈ আছে, এইটোৱে হৈছে চিজাৰ। আৰু আজি আপোনালোকক মই এইটোৱে দেখাবলৈ গৈ আছোঁ যে এই চিজাৰটো কেনেকৈ বনায়। তো ব'লক গাইজ, আজি চিজাৰটো কেনেকৈ বনায় কি কৰে এনেকৈ আপোনালোকক সকলোবিলাক দেখাই দিম, কি কি কম্পনেণ্ট লাগিব কি কি নালাগিব সকলোবিলাক দেখাবলৈ গৈ আছোঁ গাইজ। ব'লক আজি চাই ল'ব। আৰু ইয়াত মেইনলি প্ৰথমতে আপোনালোকে এটা কথা কওঁ, ইয়াত যিটো ব্লেক দেখিছে ন, এইটো DC কানেকশ্যন আছে ইয়াৰ ভিতৰলৈ, আৰু এইটো যিটো টিফিন টকটো দেখিছে ৰেড এণ্ড য়েল্ল' কেবল গৈছে, সেইটো AC কানেকশ্যন, ডাইৰেক্ট AC। ইয়াৰ পৰা এনেকৈ মোৰ এনেকৈ এইটো আছে আপোনাৰ ইয়াত এনেকৈ, ইয়াত মই প্লাগ লগাই পিনে বৰ্ডত ডাইৰেক্ট AC লাইন দিছোঁ, আৰু AC লাইনৰ পৰা গৈ ডাইৰেক্ট মানে তাত কি হৈছে, DC আৰু AC দুইটাই কানেকশ্যনে লাগিব এইটো চাৰ্জাৰত, ঠিক আছে। আৰু ফাইনেলি তাৰপিছত লাগিব আপোনালোক এইটো লুকছ পাই যাব, আপোনালোকে যিটো মোৰ দেখিলে ৰেড, ইয়াতে মানে কেনেকৈ কি হ'ব, বাহিৰত আপুনি লাইটখিনি কানেকশ্যন কৰিলে সেই কানেকশ্যনটো কেনেকৈ কি হ'ব, কোনটো টাইপত মানে আপোনাৰ অন অফ হ'ব সেইটো ছিষ্টেম আপুনি, ইয়াৰ যিটো ইণ্ডিকেটৰ আছে ন, ইয়াৰ ইণ্ডিকেটৰৰ দ্বাৰাই গম পাব পাৰিব গাইজ। ৰেড য়েল্ল' দেখিছে ন, ওচৰলৈ কৰি দিছোঁ, ৰেড য়েল্ল' ৰেড গ্ৰীণ ৰেড গ্ৰীণ, আৰু এই যি চাৰিটা এইকেইটা ফুটা দিছোঁ ন, এইকেইটা একচুৱেলি হাৱা ওলাবলৈ, মানে গৰম চৰম হৈ যায় তাৰ ৰিলে কিবা কিবি থাকে সেইবিলাক, সেইটো কাৰণে গৰমো হ'ব পাৰে। তো চ' অকণমান হাৱা চাৱা ঠাণ্ডা পালে ভাল হয়, যেনেকৈ আমাৰে গৰম উঠি যায় অলপ ঘকত সোমাই থাকিলে কি গাইজ, সেইকাৰণে এই ফুটা চুটা কিবা কিবি হাৱা চাৱাৰ কাৰণে দি দিলোঁ বাৰু। এইবিলাক দেখিছে ইয়াত, আৰু মানে মেইনলি কি হ'ল, চাউণ্ডটো কাৰণে টিক টক টিক টক টিক টক এটা আৱাজ আহি থাকে, ৰিলেটো মানে চেঞ্জ অফ তেনেকুৱা হৈ থাকে। তো শুনি লওক একবাৰ ফিল, আৱাজটো শুনিলে সেই আৱাজটো কাৰণেও মানে সেইবিলাক আৱাজ চাজ ওলাবলৈ, কাৰণ PVC বোৰ্ডটোৰ ভিতৰত পুৰা ক্লোজ থাকিব ন, সেইটো কাৰণে মানে ওলাবলৈ মেলিবলৈ মই সেইটো কৰি দিলোঁ গাইজ, যাতে হাৱাটো ওলাই যাব পাৰে বা সেই চাউণ্ডটো বাহিৰলৈ অকণমান ওলাই আহিব পাৰে। তো চ' ব'লক গাইজ, আজি এই চেজাৰটো কেনেকৈ বনায় কি কৰে সেইবিলাক কি কি কম্পনেণ্ট লাগিব সেইবিলাকে আপোনালোকক দেখাবলৈ গৈ আছোঁ। তো গাইজ ব'লক আজি ভিডিঅ'টো কৰোঁ ষ্টাৰ্ট। তো গাইজ, প্ৰথমতে টেবুলখন ৰেডি কৰি লৈছোঁ গাইজ, এইফালে দেখিলে ইয়াত সকলোবিলাক বস্তু আছে গাইজ, ইয়াত হৈ গ'ল চোল্ডাৰিং আইৰণ হৈ গ'ল, পেষ্ট হৈ গ'ল, তাৰপিছত আহি গ'ল এইটো চোল্ডাৰিং লিড হৈ গ'ল, ৱায়াৰ্ছ লাগিব, তাৰপিছত DC এডাপ্টৰ লাগিব, এইটো হৈ গ'ল আমাৰ 10K পটেঞ্চিয়েল মিটাৰ গাইজ, A 10K
পটেনশিয়াল মেটাৰ, ঠিক আছে। আৰু এইটো হৈছে টাৰ্মিনেল ব্লক, মানে এইটো আউটপুটৰ কাৰণে মই আগতীয়াকৈ চল্ডাৰিং কৰি ৰাখি থৈছিলোঁ, এইটো একেবাৰে শেষত দৰকাৰ হ'ব। বাকী প্লাছ হৈ গ'ল আপোনাৰ 12 ভল্ট ৰিলে, 2 পিন টপ, আৰু হৈ গ'ল আমাৰ 1000 EF 25 ভল্টৰ কেপাচিটৰ। ইয়াত হৈ গ'ল আপোনাৰ এইটো 47 UF 50 ভল্টৰ কেপাচিটৰ, প্লাছ 6 mm 3টা LED, ঠিক আছে গাইছ, এইটো ইণ্ডিকেশ্যনৰ কাৰণে। আৰু বাকী ট্ৰেঞ্জিষ্টৰ হৈ গ'ল আপোনাৰ BC547, 3টা 2টা ট্ৰেঞ্জিষ্টাৰ দৰকাৰ হ'ব। বাকী ইয়াত কেপাচিটৰ আছে 1K 100K আৰু 50K, ঠিক আছে। প্লাছ হৈ গ'ল এইখন আমাৰ ডায়েগ্ৰামখন আছে, ডায়েগ্ৰামখন আপোনাক মই এক্সট্ৰাকৈ বনাই ভালকৈ দেখাই দিম গাইছ, সেইকাৰণে ছাইডত ৰাখি লৈছোঁ। প্লাছ হৈ গ'ল 47 এখন PVC বোৰ্ড, PCB বোৰ্ড, এইটো কেপাচিটৰ কাৰণ দৰকাৰ নাই। প্লাছ হৈ গ'ল এইবিলাক কিছুমান টাৰ্মিনেল ব্লক আছে ফিটিং, এইবিলাক কামত আহিব, একেবাৰে শেষত গম পাই যাব। আৰু বোলো ভিডিঅ'টো চাই থাকিব, কণ্টিনিউ কৰিব, তেতিয়াহে বুজি পাব, যদি স্কিপ কৰে একো বুজি নাপাব। এতিয়া বোলক ডায়েগ্ৰামখন আপোনালোকক মই এতিয়া আঁকিনে দেখাওঁ গাইজ, ডাইৰেক্ট ডিস্ক্ৰিপশ্যনত মই আপোনালোকক বনাই পিনে ডিস্ক্ৰিপশ্যনত দি দিম, নহ'লে কমেণ্টত ফটো হিচাপে দি দিম গাইজ, কোনো কথা নাই। যিখন ডায়েগ্ৰাম আহিব ন, ডায়েগ্ৰামখন আপোনালোকক একবাৰ ভালকৈ একদম ধুনীয়াকৈ মই দি দিম, টিপ টপ, ঠিক আছে। এতিয়া বোলক PCBটো ৰেডি কৰোঁ। তো ফাইনেলি গাইজ একদম চাৰ্কিট বনাই মেলি কমপ্লিট গাইজ, একদম বহুত টাইম লাগি গ'ল গাইজ। চাই লওক, এইটোৱে হৈ গ'ল মোৰ চাৰ্কিটটো। ইয়াত এনেকৈ যিখিনি কম্পনেণ্ট আছিলে, ৰিলে, UF কেপাচিটৰ, এনেকৈ চব যি যি আছিলে, DC চকেট, আৰু এইফালে ইণ্ডিকেশ্যন আৰু পটেনশিয়েল মিটাৰ গাইজ, চব এতিয়া কমপ্লিট হৈ গ'ল। আৰু মই লগতে PVC যিটো বোৰ্ড আছিলে 47, এইটো এনেকৈ আপোনাৰ তাৰ যেনেকৈ লাগে হিচাপমতে কাটি মেলি ল'লোঁ গাইজ, চব একদম। এইফালে DC চকেট, আৰু এইটো হৈ গ'ল আপোনাৰ আউটপুট, আৰু ইয়াত হৈ গ'ল পটেনশিয়েল মিটাৰ, ইনপুট আৰু ইণ্ডিকেশ্যন, সকলোবিলাক কমপ্লিট হৈ গ'ল গাইজ। এতিয়া বলক ইয়াক ফিটিং কৰি লওঁ, স্ক্ৰু থ্ৰু ফিটিং কৰি লৈছোঁ, ফিটিং কৰি পেলাই আপোনালোকক টেষ্টিং কৰি দেখাই আছোঁ গাইজ, কেনেকুৱা পালে ভিডিঅ'টো একবাৰ কমেণ্ট কৰি জনাবলৈ জৰুৰ নাপাহৰিব। তো বলক চাই থাকক, ভিডিঅ'টো এনজয় কৰিব। এতিয়া ইয়াক স্ক্ৰু কৰি ফিটিং কৰি লওঁ গাইজ। ফাইনেলি চাৰ্কিটটো ৰেডি হৈ গ'ল, আৰু এতিয়া ইয়াক টেষ্টিং টাইম গাইজ। তো হেল্ল' জি, ফাইনেলি মোৰ চেজাৰ বনি মেলি কমপ্লিট হৈ গ'ল গাইজ, আপোনালোকে চাই ল'ব পাৰে, এইফালে চাই লওক। ৱাও, ফাইনেলি লুকছ কিমান ধুনীয়া আহিছে ন, ইয়াৰ ওপৰত এতিয়া ইয়াৰ ঢাকনটো হৈ যাব গাইজ, বাকী ঢাকন বাৰু পিছত লগাম, কিন্তু কিমান ধুনীয়া ফুললি ছেটআপ হৈ গ'ল। এইফালে ফ্ৰণ্ট ছাইডৰ পৰা আপোনাৰ এইটো যিটো থাকিলে, ইয়াত 3টা LED হৈ গ'ল, আৰু এইটো হৈ গ'ল কণ্ট্ৰ'লাৰ, চেজাৰটো কণ্ট্ৰ'লাৰ হৈ গ'ল। আৰু এইফালেদি সোমাইছে আপোনাৰ মেইনলাইন ইনপুট, আৰু এইফালেদি আহি যাব এই 3টা টাৰ্মিনেল মেইনলাইন আউটপুট গাইজ। আৰু নেক্সট হৈ গ'ল এইটো DC ইনপুট, কাৰণ ইয়াত DC AC দুইটাই কানেকশ্যন দিব লাগিব গাইজ। কিমান ধুনীয়া কাফি মাষ্ট লাগিছে ন, তো চিম্পলি এটা ঘৰতে মানে কম খৰচত বনাব পৰা। বলক এতিয়া ইয়াত টেষ্টিং কৰি লওঁ একবাৰ। তো গাইজ ফাইনেলি লগাই মেলি ল'লোঁ, এতিয়া বোৰ্ডত চাই লওক, যিটো ইয়াৰ পৰা যিটো AC ইনপুট এইটো আছিলে, AC ইনপুট এনেকৈ AC ইনপুট বোৰ্ডৰ পৰা আহি পিনে ইয়াত সোমাই গ'ল, আৰু বাকী এইটো DC ইনপুট আছিলে, DC এডাপ্টাৰ ইয়াত লাগি গ'ল গাইজ। আৰু নেক্সট অন, ইয়াৰ ৰিলে অন হৈ গ'ল, এতিয়া দেখিব পাৰে গাইজ, ইয়াত 2টা ইণ্ডিকেশ্যন দেখিছে, য়েল্ল' ৰেড, য়েল্ল' ৰেড, য়েল্ল' ৰেড, এনেকৈ আপোনাৰ মানে এইটো যিটো এইফালেদি আউটপুট আহিব ন, আউটপুটত আপুনি টুনি ছেটত মানে তাত টিপটপ হৈ থাকিব, যেনেকৈ ইয়াত আপোনাৰ এইটো য়েল্ল' ৰেড, য়েল্ল'টো এবাৰ অফ হৈছে, আকৌ জ্বলিছে, আৰু ইয়াৰ দ্বাৰা আপুনি স্পীড কম কৰিব পাৰিব। চাই লওক, এইটো অলপ স্পীড হৈ গ'ল গাইজ। এইভাগে আপুনি সিমান ফাইনেলি মানে লুকছটো ইয়াত নাপাব, যিটো কালি মানে দেখাইছিলোঁ আপোনালোকক, পুৰা যেতিয়া কানেকশ্যন ইয়াত আউটপুটত পুৰা 3টা টাৰ্মিনেলত যেতিয়া পুৰা কানেকশ্যন হৈ যাব ন, তেতিয়া ফাইনেলি লুকছটো গম পাই যাব গাইজ, আৰু কেনেকৈ বনাই কি কথা শিকিলে গাইজ। এতিয়া অফ কৰি দিওঁ আমি, এই অফ হৈ গ'ল ইণ্ডিকেটৰ অফ। তো ফাইনেলি গাইজ মানে এনেকৈ আপুনি গম নাপাব কেনেকুৱা কি আউটপুট আহিছে, আউটপুট আপুনি যেতিয়া একদম পুৰা ফুল মিনিমাম 10টামান আপুনি টুনি ছেট কানেকশ্যন কৰিব পাৰিব, 10টামান টুনি ছেট কানেক্ট কৰাৰ পিছত যেতিয়া লুকছ আহিব ন,
ভিডিও ষ্টাৰ্টিঙতে আপোনালোকে দেখিছিলে তেনেকুৱা টাইপৰ লুকছ পাব। তো গাইজ ইমান বহুত কষ্ট হৈ গ'ল ভিডিঅ'টো বনাবলৈ, যদি চাই ভাল পালে লাইক কমেণ্ট আৰু চেনেল ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব গাইজ। আৰু আজি ভিডিঅ'টো কৰিছোঁ ইমানতে সামৰণি, নেক্সট ভিডিঅ'ত লগ পাম, বাই বাই গাইজ।